হেল্ল' মিছেছ অনুৰাধা, খুব টেনশ্যনত আছে ন? কিয় টেনশ্যনত থাকি? আরে, নিজৰ হাজবেণ্ড যদি অন্য ছোৱালীৰ লগত মিঠা মিঠা ৰিলেশ্যনত থাকে, টেনশ্যনটো হবই। Stop this nonsense. ফোনটো ৰাখক। ৰাখিম ৰাখিম ৰ'ব, আগতে মোৰ কথাখিনিটো ভালদৰে শুনি লওক। আপোনাৰ কথা শুনাৰ মোৰ কোনো ইচ্ছা নাই। ইমান উদ্ধৈৰ্য কিয় হৈছে অনুৰাধা? ৰিলেক্স, ইমান হাই টেম্পাৰ এতিয়াই হৈ থাকিলে মই দিয়া নিউজটোৰ পিছত দেখোন আপোনাৰ প্ৰেচাৰ বেছি হাই হৈ যাব। হাই প্ৰেচাৰ আকৌ বৰ বেয়া বস্তু। আপুনি কৈছিল নহয় আপোনাৰ হাজবেণ্ড আৰু নাতাছাৰ ৰিলেশ্যনটোৰ বিষয়ে প্ৰমাণ লাগে বুলি। আপোনাৰ কাৰণে প্ৰমাণ ৰেডি হৈ গৈছে মিছেছ অনুৰাধা। কি ক'ব লগা আছে ডাইৰেক্ট কওক। ঠিক আছে, ডাইৰেক্ট কৈছোঁ, শুনক। হোটেল ব্ৰহ্মপুত্ৰ, ৰুম নম্বৰ 103। মানে কাৰ নামত বুক হৈ আছে আপুনি এবাৰ চাই আহক। কাৰ নামত বুক হৈ আছে এই দায়িত্বটো কিন্তু মই আপোনাৰ ওপৰতে এৰিছোঁ দেই। নিজে গৈ সুধি আহিব ৰুমটো কাৰ নামত বুক হৈ আছে। দেৰি নকৰিব, যিমান পাৰে সোনকালে। হেল্ল' হেল্ল' কিমান ক'লো সাৱধানে থাকিবি সাৱধানে থাকিবি, মোৰ কথা শুনিলেহে। আৰে, তুমি কথাবোৰ এনেকৈ কৈছা যেন পুলিচে মোক এৰেষ্টে কৰিলে। সেই দিনটোলৈ বেছি সময় নাই। এই ৰাহুল বৰাক এৰেষ্ট কৰাটো ইমান সহজ নহয়। মোক এৰেষ্ট কৰাটো দূৰৰে কথা, পুলিচে মোৰ কাষলৈকে আহিব নোৱাৰে। সেইকাৰণে পুলিচে আজি থানালৈ নি মোক ট্ৰেটনিং দিলে। মই তোমাক যাবলৈ মানা কৰিছিলো নে নাই? পুলিচ তোৰ কথা মতে নচলে। আজি যদি মই থানালৈ নগ'লোহেঁতেন তেতিয়াহ'লে তোক আহি পুলিচে ধৰি নিলেহেঁতেন। এটলিষ্ট সেইখিনি সাহস পুলিচৰ নাই। তই নিজকে কি বুলি ভাব? তোৰ এনেকুৱা কি আছে যাৰ কাৰণে পুলিচে তোক ভয় কৰিব? কিন্তু পুলিচৰ হাতত এনেকুৱা কি আছে যাৰ কাৰণে তেওঁলোকে মোক এৰেষ্ট কৰিব? তোৰ এগেইনষ্টত পুলিচৰ হাতত বহুত এভিডেন্স আছে। তেনেহ'লে মোক এৰেষ্ট কৰা নাই কিয়? এইবিলাক চব সেই ইঞ্চপেক্টৰটো চালাকি, তাৰ হাতত মোৰ বিষয়ে একো এভিডেন্স নাই। সি তোমাৰ পৰা জোৰ কৰি কথাবোৰ উলিয়াবৰ কাৰণে চেষ্টা কৰিছে। নহয়, কাৰণ ইঞ্চপেক্টৰজনে স্পষ্টকৈ কৈছে তেওঁৰ হাতত তোৰ এগেইনষ্টত কিমান প্ৰমাণ আছে। তোক আৰু কোনেও বচাব নোৱাৰে, একমাত্ৰ দেউতাৰ মুখলৈ চাই তেওঁ ৰৈ আছে। মিছা কথা, তেওঁ দেউতাৰ লগত কি ৰিলেশ্যন আছে যে তেওঁ দেউতাৰ কথা ইমান চিন্তা কৰিব? তই ঘৰখনৰ মান সন্মানৰ কথা চিন্তা নকৰিলি বুলি তেওঁ চিন্তা নকৰিব নেকি? তুমি আজিকালি প্ৰতিটো কথাৰে মোৰেই দুখ দেখা। এতিয়া ইঞ্চপেক্টৰজনৰ কথাহে তোমাৰ মোতকৈ বেছি ইম্পৰ্টেণ্ট হ'ল। অঁ হ'ল, কাৰণ ঘৰখনৰ মান সন্মানৰ কথা এতিয়া ইঞ্চপেক্টৰজনৰ লগত জড়িত হৈ আছে। কাইলৈ যদি তোক ঘৰৰ পৰা হেণ্ডকাপ লগাই পুলিচে লৈ যায় তেতিয়া ক'ত থাকিব আমাৰ সন্মান? কি উত্তৰ দিম মই দেউতাৰক? আৰু সেইকাৰণে মই বিচাৰিছোঁ। তুমি বিচৰাটো বাদ দিয়া মা, মোৰ কাৰণে ডাঙৰ কথা হ'ল মই কি বিচাৰিছোঁ। কি বিচাৰিছ তই? এদিন তুমিও যি বিচাৰিছিলা, তুমি বিচৰা মতে মই এদিন সকলো কৰিছিলোঁ। কিন্তু আজি তুমি মোক লগ এৰি দিছা। লগ এৰা নাই, কিন্তু হ'ব, আৰু একো নক'বা মোক। মোক মোৰ মতে কাম কৰি যাবলৈ দিয়া। তোৰ এই জেদটোৰ কাৰণে তই এদিন পস্তাব লাগিব। অঁ, পস্তাইছোঁৱেই। তোমাক বিশ্বাস কৰি মই আটাইতকৈ ডাঙৰ ভুল কৰিলোঁ। যেতিয়ালৈকে মই গাইড কৰি আছিলোঁ চব ঠিকেই আছিল। এতিয়া গাইড নকৰা কিয়? তই জানো এতিয়া মোক গুৰুত্ব দিয়? তই ক'ত কি কৰি আছ মই জানো নেকি? যিমানটো লেভেললৈকে ক'ব পাৰি কৈছোঁ, আৰু এনেকুৱা কিছুমান কথা আছে যিবোৰ তোমাক ক'ব নোৱাৰি। গোটেই কথাবোৰ মই জনা হ'লে এটলিষ্ট কিবা এটা ছাজেশ্যন দিব পাৰিলোঁ হয়। কিন্তু এতিয়া মোৰ উপায় নাই, তই যি কৰ নিজে কৰ। মোক কাৰো হেল্প নালাগে, গতিকে মই ভাবোঁ নেক্সট টাইম তুমি যাতে মোৰ কামত ইণ্টাৰফেয়াৰ নকৰা। আৰু ময়ো তোক কৈ দিছোঁ এটা লিমিটলৈকেহে মই তোক বচাব পাৰিম, আৰু তই যদি নিজেই চিধা পথলৈ নাহ মই কিন্তু তুমি যি কৰা কৰি থাকা, মুঠতে মই যি ধ্বংসৰ সপোন দেখি আছো সেই ধ্বংস পূৰ নোহোৱালৈকে মই কেতিয়াও শান্তিত নাথাকো। আনৰ ধ্বংসৰ সপোন দেখি দেখি তই নিজেই ধ্বংস হবি চাবি। মা, সময়ত দেখিবা কোন কেনেকৈ ধ্বংস হৈ যায়। এক্সকিউজ মি,
How can I help you? Apunar hotel room number 103 booked hoye ase niki? Just a minute. Sure. It's already booked. Kar namot book hoye ase? Mr. Manav and Miss Natasha. Thank you. মানৱক মই সৰুৰ পৰা জানো। সি এনেকুৱা কাম কেতিয়াও নকৰে। সিটো অনুৰাধাক বহুত ভাল পায়। আৰু নাতাছা, নাতাছাটো তেনেকুৱা ছোৱালী নহয়। কিন্তু ঘটনাবোৰ কি হৈ আছে? নাই, মোৰ চকুৰ সন্মুখত মোৰ সংসাৰখনৰ নিচিনাকৈ মানৱ আৰু অনুৰাধা সংসাৰখন জ্বলি শেষ হৈ যাব দিব নোৱাৰোঁ। মই কিবা এটা কৰিব লাগিব, সিহঁতৰ সংসাৰখন শেষ হৈ যাব দিব। অফিচ কৰে? গম পাইছোঁ নহয় মই কি অফিচ কৰে। আহক আজি। মোবাইলৰ ছুইচ অন কৰি ৰাখিব লাগে যাতে খবৰ ল'ব পাৰি। কিহত ইমান বিজি আছিলা যে মোবাইলটো অন কৰিব পাহৰিছিলা? অফিচত বহুত কাম থাকে। অফিচ? মাজৰাতি অফিচত কেনেকুৱা ধৰণৰ কাম মইতো বুজি নাপাওঁ। বুজি নোপোৱা যদি মনে মনে থাকা। কিয়? মই মনে মনে থকাৰ সুযোগ তুমি বহুত ল'লা। আৰু নহ'ব। কি সুযোগ ল'লো মই? নিজকে সুধি চোৱা, মই কিয় তেনেকৈ কৈছো? মিনিংলেছ কথাত মই মূৰটো ঘমাব নিবিচাৰো। তোমাৰ কাৰণে মিনিংফুল কি? তোমাৰ ওচৰত কাৰ ভেলু বেছি, মোৰ নে নাতাছাৰ? তোমাৰ কাৰণে ইম্পৰ্টেণ্ট কি, ঘৰ নে হোটেলৰ ৰুম? কি কৈ আছে এইবোৰ? হোটেল ব্ৰহ্মপুত্ৰ ৰুম নাম্বাৰ 103 কাৰ নামত বুক হৈ আছিল? হোটেলত ৰুম বুক কৰাক লৈ অনুৰাধাই। হোটেলৰ ৰুম মানে আমাৰ মিটিঙৰ কাৰণে কোনোবাই বেয়াকে লগাইছে। অনুৰাধা নিজে গৈ হোটেলত চেক কৰি আহিছে। তুমি অনুৰাধাক আচল কথাটো কৈ দিয়া। লাভ নাই,
অনুৰাধাই বৰ বেয়াকৈ অনুৰাধাই কথাবিলাক ইমান বেলেগ ধৰণে কিয় লয়? মানৱ প্লিজ অনুৰাধাক তুমি অলপ বুজাবলৈ চেষ্টা কৰা, নহ'লে সেইবোৰ পিছত কৰিম। আগতে মই উলিয়াব লাগিব অনুৰাধাক ইনফৰ্মেশ্যন দিয়া ব্যক্তিজন কোন কোন হ'ব পাৰে।